অসম এতিয়া ৰজা নোহোৱাৰ দেশ হ'ল হেল্ল' এভৰি ৱৰ্ল্ড সপ্তমীৰ দিনাই গধূলিকে মই গ'লোঁ নলবাৰীত বাঁহতৰ ঘৰলৈ গৈ পায়ে অলপমান ৰেষ্ট লৈ বাৰ ভিনৰ লগত পূজা চাবৰ কাৰণে ওলাই গ'লোঁ বাহঁতৰ ওচৰত বহুকেইখনে পূজা অনুষ্ঠিত হয় পিছে আমি প্ৰথম কালত পিছি এই পূজা মণ্ডপ এইবাৰ এশ বছৰ সম্পূৰ্ণ হৈছে বুলি শুনিব পাইছোঁ দুখৰ কথা যে সপ্তমীৰ দিনাই জুবিন দাক ইয়ালৈ গীত পৰিৱেশন কৰাৰ কাৰণে প্ৰথমবাৰৰ বাবে ইয়ালৈ নিমন্ত্ৰণ কৰিছিল জুবিনদা আহিব বুলি ইয়াৰ মানুহখিনিয়ে কিমান যে আশাৰে বাট চাই আছিল তেওঁলৈ পিছে তেওঁলোকৰ মনৰ আশা ণ্ডপ গৈ পোৱাৰ পিছতে অলপ সময় বাহিৰত ফুৰিলো ফুৰিলো আৰু নেক্সট আৰু শেষৰ এখন পূজা মণ্ডপত গৈ আমি খৰা ঘৰে উভতিলো তাতো খুব ধুনীয়াকৈ ডেকৰেচন কৰিছিল পিছে ভিডিঅ' বাতি কৰি নাথাকিলো মিঠা পান এটা খাই ঘৰলৈ উভতি লোৱা